বৰাকত মুখ্যমন্ত্ৰী ৰাইজৰ ব্যাপক উৎসাহ কি ৰাজপথ কি জনসভা সকলোতে উখল মাখল পৰিৱেশ উৎফুল্লিত বৰাকৰ জনতাই এবাৰ কাষৰ পৰা চাব খুজিছে মুখ্যমন্ত্ৰীজনক তাকে কৰিবলৈ যাওঁতে হেতা ওপৰা লাগিল ৰাইজক ক'ৰবাত হয়তো নিয়ন্ত্ৰণৰ বাহিৰলৈ গুচি গৈছে জনতা মৰমৰ জননেতাজনক চোৱাৰ বাবে শৃংখল ভাঙিছে একাংশই ৰাইজৰ উৎসাহ সঁহাৰি জনোৱাৰ পূৰ্ণোদ্যমে চেষ্টা কৰিছে মুখ্যমন্ত্ৰী এবাৰ চুই চোৱাৰ হাবিয়াস উপজাজনলৈ মুখ্যমন্ত্ৰীয়ে নিজেই আগবঢ়াই দিছে হাত ৰাইজৰ মৰমত ক'ৰবাত উলংঘা হৈছে প্ৰটকল তৎসত্ত্বেও ৰাইজৰ আদৰক নেওচা দিব খোজা নাই মুখ্যমন্ত্ৰী আনকি শিলচৰত এজন বিশেষভাৱে সক্ষম লোকক কোচত তুলি ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লোকজনে এটা চৰকাৰী ঘৰৰ বাবে অনুৰোধ জনাইছিল মুখ্যমন্ত্ৰী সেই অনুৰোধক সঁহাৰি জনাই অচিৰেই এটা ঘৰ দিয়াৰ আশ্বাস দিলে মুখ্যমন্ত্ৰীয়ে নিৰাশ কৰা নাই মুখ্যমন্ত্ৰীয়ে সকলোৰে অনেক আপডাল কাৰোবাক ঘৰ লাগে কাৰোবাক চাকৰি লাগে অলেখ আবেদন ৰাইজক সকলোকে সন্তুষ্ট কৰাৰ চেষ্টা কৰাৰ মাজতে বহুবিবাহ আৰু বাল্যবিবাহ সম্পৰ্কত কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰীৰ ড্ৰাফ্ট ইজ আণ্ডাৰ প্ৰিপাৰেশ্যন বাই ডিচেম্বৰ আছাম উইল চি এণ্ড অফ পলিগেমি এণ্ড আনাডাৰ ৰাউণ্ড অফ এৰেষ্ট আছাম উইল চি আফটাৰ 15 ছেপ্টেম্বৰ অন চাই মেৰেজ No, we are not following UCC as of now, that central government will do whenever it is required, but we are only after polygamy. Rajyaৰ আন প্ৰান্তৰ দৰে বৰাক উপত্যকাটো একক আৰু অনন্য ৰূপত জিলিকি উঠিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দী আৰু হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট